নিশ্চয় আপুনিও খেলিছিল এই জনপ্ৰিয় খেল। শৈশৱতে আমি খেলা বহু খেল এতিয়া মাথোন এক স্মৃতি হৈ পৰিছে যদিও এবিধ খেল কিন্তু এতিয়াও জনপ্ৰিয় শিশুসকলৰ মাজত। এই ভিডিঅ'টো দেখি হয়তো কিছু সময়ৰ বাবে শৈশৱৰ দিনবোৰলৈ ঘূৰি যাব আপুনি। সামাজিক মাধ্যম টুইটাৰত ভাইৰেল হৈ পৰা এই ভিডিঅ'টোলৈ মন কৰক। তানসু এডেনৰ টুইটাৰ হেণ্ডেলত আপলোড কৰা এই ভিডিঅ'টোত দেখা গৈছে সমগ্ৰ বিশ্বৰে এটি জনপ্ৰিয় খেল, কিন্তু এই খেল খেলা হোৱা নাই স্লেট নাইবা কাগজত। বৰঞ্চ আমোদজনকভাৱে এই খেলত ভাগ লৈ আনন্দিত হৈছে বহু কেইজন বাটৰুৱা। টুইটটোত এই ভিডিঅ'টো কোন ঠাইৰ সেই কথা অৱশ্যে উল্লেখ কৰা হোৱা নাই যদিও আমোদজনক কথাটো হ'ল এইটো যে পথৰ মাজতে এজনে আৰম্ভ কৰা এই জনপ্ৰিয় খেলত ভাগ লৈছে কেইবাজনো পথিকে। ভিডিঅ'টো চাই হয়তো আপুনিও ল'ব পাৰিছে এই খেলৰ আমেজ। ইজনৰ পিছত সিজনকৈ এটা শূন্য নাইবা পূৰণ চিন আঁকি সকলোৱে যেন সদনভে ঘোষণা কৰিছে নিজৰ সেই সোণোৱালী শৈশৱৰ সোণোৱালী দিনবোৰৰ কথা। নিশ্চয় আপুনিও খেলিছিল এই জনপ্ৰিয় খেল। সঁচাকৈয়ে কিছুমান খেলে মানুহক কেৱল মনোৰঞ্জন দিয়াই নহয়, বিভিন্ন সময়ক প্ৰতিনিধিত্ব কৰি এনে জ্ঞানবৰ্ধক খেলসমূহে প্ৰতিফলিত কৰে একো একোখন সমাজৰ চিন্তা। টুইটাৰত এই ভিডিঅ'টো আপলোড কৰি তানসু এডেনে লিখিছে যে সৰু সৰু কথাবোৰে আমাৰ জীৱনলৈ কঢ়িয়াই আনিব পাৰে অপাৰ আনন্দ। এই খেলৰ সৈতে আপোনাৰ কিবা স্মৃতি জড়িত হৈ আছে নেকি জনাব পাৰে আমাকো। নিউজ ডেস্ক, ভইচ 24x7।